মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল অসমীয়া পাঠলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই আকৌ আমাৰ ব্যাকৰণৰ এটা পাঠ লৈ আহিছোঁ সেই পাঠটোৰ নাম হৈছে বিভক্তি পাঠটোতনো কি আছে জানো আহা প্ৰথম বিভক্তি কাক বুলি যিবোৰ বৰ্ণ বা বৰ্ণ সমষ্টি মূল শব্দৰ পিছত বহি শব্দটোৰ ৰূপৰ সলনি কৰে আৰু বাক্যত ব্যৱহাৰ হোৱা বিভিন্ন পদৰ মাজত সম্পৰ্ক স্থাপন কৰিব পাৰে সেই বৰ্ণ বা বৰ্ণ সমষ্টিক বিভক্তি বোলে সেই বৰ্ণ বা বৰ্ণ সমষ্টি মানে হৈছে যিকেইটা আমাৰ স্বৰ বৰ্ণ আছে আৰু যিবোৰ ব্যঞ্জন বৰ্ণ আছে সেই বৰ্ণৰ এটা বৰ্ণও হ'ব পাৰে বা দুটা তিনিটা বৰ্ণও হ'ব পাৰে এটা বৰ্ণক বৰ্ণ বুলি কোৱা হৈছে আৰু দুই তিনিটা বৰ্ণক বৰ্ণ সমষ্টি বুলি কোৱা হৈছে সেই বৰ্ণ সমষ্টিবোৰে আচল যিটো মূল শব্দ থাকে মেইন ৱৰ্ড সেই শব্দটোৰ পিছত বহে আগফালে নবহে আৰু আগফাল পিছফালে বহি সেই শব্দটোৰ ৰূপৰ সলনি কৰে কিন্তু অৰ্থৰ সলনি কৰিব নোৱাৰে বিভক্তিয়ে আৰু সেই ৰূপৰ সলনি কৰা সেই বৰ্ণবোৰক বা সেই বৰ্ণটোক বিভক্তি বুলি কোৱা হয় বিভক্তিবোৰে প্ৰত্যেকৰ দৰে শব্দৰ পিছত বহে কিন্তু নতুন অৰ্থ থকা শব্দ গঠন কৰিব নোৱাৰে উদাহৰণত চাওঁ আহা ইয়াত ৰামে পঢ়িছে ইয়াত ৰাম শব্দটোৰ লগত এ আখৰ এটা যুগ হৈছে এইটো হৈছে বৰ্ণ এই বৰ্ণটোকে বিভক্তি বুলি কোৱা হয় আৰু এই বৰ্ণটোৱে ৰাম শব্দটোৰ কোনো ধৰণৰ অৰ্থৰ পৰিৱৰ্তন কৰা নাই আৰু ৰাম শব্দটোৰ পিছফালে বহি তাৰ ৰূপৰ পৰিৱৰ্তন কৰি ৰামে দিয়া হৈছে এতিয়া ৰামে পঢ়িছে বুলি কওঁতে আমি কি বুজিলোঁ ৰাম নামৰ ল'ৰাজনে পঢ়িছে কিন্তু ৰাম পঢ়িছে যদি লিখা হ'লহেঁতেন এ বৰ্ণটো নিদি তেতিয়াহ'লে তাৰ অৰ্থ আমি উলিয়াব নোৱাৰিলোহেঁতেন বাক্যটো তাৰপিছত শব্দটো লৈ চোৱা ৰামক দিয়া ইয়াতকৈ আখৰটো বৰ্ণটো যোগ কৰা হৈছে ৰামক দিয়া মানে ৰামক কিবা এটা বস্তু দিব দিয়া হৈছে ৰাম দিয়া বুলি যদি লিখিলোহেতেন ক বৰ্ণটো নিলিখি তেতিয়াহ'লে সেই বাক্যটোৰো কোনো অৰ্থ নোলালহেঁতেন ঠিক তেনেকৈ ৰামলৈ আনিছো লৈ হৈছে এটা বৰ্ণ আৰু সেইটো হৈছে এটা বিভক্তি এতিয়া ৰামলৈ আনিছোঁ বুলি কোৱাৰ কাৰণে ৰামৰ কাৰণে অনা কথা এষাৰ আমি বুজিছো তেনেকে বিভক্তিসমূহ লগ হৈ শব্দৰ ৰূপৰ পৰিৱৰ্তন কৰে ওপৰৰ তিনিটা বাক্যত থকা ৰাম শব্দত ক্ৰমে এ ক আৰু লৈ আদি বিভক্তি যোগ হৈ ৰাম শব্দৰ ৰূপৰ পৰিৱৰ্তন সাধন কৰিছে এতিয়া আমি চাওঁ অহা বিভক্তি কিমান প্ৰকাৰৰ বিভক্তি দুই প্ৰকাৰৰ এটা হৈছে শব্দ বিভক্তি আনটো হৈছে ক্ৰীড়া বিভক্তি শব্দ বিভক্তিক আকৌ আন দুটা প্ৰকাৰতো ভাগ কৰা হয় শব্দ বিভক্তিৰ আন এটা নাম হৈছে নাম বিভক্তি আৰু শব্দ বিভক্তিৰ সেই ভাগ দুটা হৈছে পুৰুষ বাচক বিভক্তি আৰু কাৰক বাচক বিভক্তি আমি এতিয়া কাৰক বাচক বিভক্তিৰ বিষয়ে আলোচনা কৰিম প্ৰতিবাদিকৰ পাছত যোগ হোৱা বিভক্তিক শব্দ বিভক্তি বোলে প্ৰতিবাদী কিছুমান অৰ্থযুক্ত শব্দ যিবোৰ ক্ৰিয়াপদৰ মূল নহয় আন পদ হ'ব সেই শব্দবোৰক প্ৰতিবাদী বুলি কোৱা হয় আৰু ক্ৰিয়াপদৰ মূল বা ক্ৰিয়াপদ হোৱা হ'লে সেইকেইটাক আমি ধাতু বুলি কম এতিয়া এই প্ৰাতিবাদিকৰ পিছতহে বিভক্তি যুক্ত হয় আৰু সেইবোৰক শব্দ বিভক্তি বুলি কোৱা হয় এতিয়া শব্দ বিভক্তি আমাৰ সাতটা আছে সেইকেইটা হৈছে প্ৰথমা দ্বিতীয় তৃতীয়া চতুৰ্থী পঞ্চমী ষষ্ঠী আৰু সপ্তমী আৰু এই প্ৰতিটো বিভক্তিতে কিছুমান বৰ্ণ বা বৰ্ণ সমষ্টি দিয়া আছে আৰু সেই বৰ্ণ বা বৰ্ণ সমষ্টিটোক আমি সেই বিভক্তিৰে জানিব পাৰিম এতিয়া আমি চাওঁ আহা কোনটোত কি বৰ্ণ দিয়া আছে প্ৰথমা বিভক্তি প্ৰথমা বিভক্তিত সেই দুটা বৰ্ণ থাকে এ আৰু ই যেনে ৰামে বা আমি আৰু ই দিও ক'ব পাৰোঁ সীতাই কৰিছে ৰামে কৰিছে যদি ব্যঞ্জনান্ত হয় অৰ্থাৎ ব্যঞ্জন বৰ্ণৰে শব্দটো শেষ হয় তেতিয়াহ'লে এ হয় আৰু যদি স্ব বৰ্ণৰে শব্দটো মূল শব্দটো শেষ হয় তেতিয়াহ'লে তাৰ লগত হস যোগ হয় ঠিক তেনেকৈ দ্বিতীয় বিভক্তি হৈছে ক বা অক এতিয়া স্ব বৰ্ণৰে বাক্যটো শেষ হলে ক যোগ হ'ব আৰু ব্যঞ্জন বৰ্ণৰে শব্দটো যদি শেষ হয় তেতিয়াহ'লে অক যোগ হয় এতিয়া ৰামক ৰাম শব্দটো স্বৰ ব্যঞ্জন বৰ্ণৰে শেষ হোৱা কাৰণে তাত অক যোগ হৈছে ৰামক এইটো হৈছে ক টো দ্বিতীয় বিভক্তি ঠিক তেনেকৈ তৃতীয় বিভক্তি হৈছে ৰেদি দ্বাৰা ৰামৰে ৰামে দি ৰামৰ দ্বাৰা এনেকৈ তৃতীয় বিভক্তি যোগ কৰা হয় চতুৰ্থী বিভক্তি হৈছে ক বা অক লৈ অক হৈছে যদি ব্যঞ্জনন্ত হয় অৰ্থাৎ ব্যঞ্জন বৰ্ণৰে শব্দটো শেষ হয় তেতিয়া অক হ'ব আৰু স্বৰ বৰ্ণৰে বৰ্ণ বৰ্ডটো শব্দটো শেষ হ'লে স্বৰান্ত হ'লে তাত অনলি মাতক ক ব্যৱহাৰ হ'ব আৰু লৈ এই দুইটা বৰ্ণ চতুৰ্থী বিভক্তিত পৰে ৰামক ৰামলৈ পঞ্চমী বিভক্তি হৈছে পৰা ৰামৰ পৰা বা টেবুলৰ পৰা চকীৰ পৰা গছৰ পৰা এইবোৰ হৈছে পঞ্চমী বিভক্তি ষষ্ঠী বিভক্তি হৈছে ষষ্ঠী বিভক্তি হৈছে ৰ যেনে ৰামৰ তাতো চূড়ান্ত আৰু ব্যঞ্জনান্তৰ কথা আছে চূড়ান্ত হলে মাতৰ ৰ যোগ হ'ব আৰু ব্যঞ্জনান্ত হলে অ হ'ব সপ্তমী বিভক্তি হৈছে ত যেনে ৰামত যেতিয়া তেনেকে আমি বস্তুটো টেবুলত থৈছোঁ বিচনাত হয়নে গছত সেইবোৰ হৈছে সপ্তমী বিভক্তি আৰু ৰ হ'লে ৰ যদি যোগ কৰোঁ তেতিয়াহ'লে সেইটো হ'ব ষষ্ঠী বিভক্তি এতিয়া আমি বিভক্তি আৰু কাৰকৰ বিষয়ে অকণমান জানিব বিচাৰিম আৰু কাৰক এটা ডাঙৰ পাঠ হয় সেইটো আমি পিছত ভালকৈ আলোচনা কৰিম এতিয়া অকণমান জানিব বিচাৰিছোঁ অসমীয়া ভাষাত কাৰক আৰু বিভক্তি ইটো সিটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত বিভক্তি যোগ কৰি কাৰকৰ প্ৰয়োগ কৰা হয় যেনে কৰ্তাকাৰকত প্ৰথমা বিভক্তি হয় উদাহৰণ হিচাপে চাওঁ আহা ৰামে কিতাপ পঢ়িছে ৰামৰ লগত এই আখৰটো লগ হৈছে আৰু এইটো ৰাম শব্দটো হৈছে কৰ্টা আৰু সেই কৰ্তাৰকত সদায় প্ৰথম বিভক্তি লগ হয় কৰ্মকাৰকত দ্বিতীয় বিভক্তি হয় কৰ্ম মানে হৈছে যিটো কাম কৰা হয় এতিয়া ধোবাক কাপোৰ দিছো ধোবা শব্দটো হৈছে কাপোৰ ধোবলৈ দিয়া এটা কৰ্ম আৰু সেইটোৰ লগত কৰ্ম সেইটোৰ লগত দ্বিতীয় বিভক্তি ক যোগ হৈছে ঠিক তেনেদৰে কৰণ কাৰকত তৃতীয় বিভক্তি হয় উদাহৰণস্বৰূপে সি কুঠাৰেৰে কাটিছে পুলিচৰ দ্বাৰা চোৰটো ধৰা হ'ল তৃতীয় বিভক্তি তোমালোকে জানা ৰেডিৰ দ্বাৰা গতিকে কুঠাৰেৰে আৰু পুলিচৰ দ্বাৰা বাটেদি গৈ আছো তেনেকুৱা ধৰণৰ আখৰবোৰ বা বৰ্ণবোৰ হৈছে তৃতীয় বিভক্তি সম্পাদন কাৰকত চতুৰ্থী বিভক্তি হয় যেনে মৌলৈ ভাত নাৰান্ধ দিবা ঠিক তেনেকৈ অপাদানকাৰকত পঞ্চমী বিভক্তি হয় যেনে মানুহৰ পৰা মোৰ কোনো ভয় নাই গছৰ পৰা আমটো সৰি পৰিছে ঠিক তেনেকে সম্বন্ধ পথ এইটো এটা পথ বুলি কোৱা হয় কিছুমান ব্যাকৰণত সম্বন্ধ কাৰক হিচাপেও দিয়া থাকে সম্বন্ধ পদত ষষ্ঠী বিভক্তি হয় যেনে ৰামৰ যোৱা নহব ইয়াত ওৱ্য এটা বেছিকৈ আহিছে এইটো আচলতে ফুল টাইপিং গতিকে সম্বন্ধ পদত ষষ্ঠি বিভক্তি ৰ যোগ হয় কৰ্তাৰ লগত তাৰপিছৰ শেষৰটো হৈছে অধিকৰণ কাৰক আৰু অধিকৰণ কাৰকত সপ্তমী বিভক্তি যোগ হয় যেনে হাবিত বাকে মেজত কিতাপ আছে চকীত বহা এনেকুৱা বাক্যবোৰ অধিকৰণ কাৰক হয় আৰু পিছলৈ কাৰকৰ মূল পাঠটো লৈ আহিবলৈ মই যত্ন কৰিম আজি লৈ আহিছোঁ ধন্যবাদ